সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকলৈ লৈ আহিছোঁ আমাৰ স্বাস্থ্যৰ কাৰণে অতিকৈ উপকাৰী কচুঠাৰিৰ লগত লোকেল মুৰ্গীৰ ৰেচিপি গতিকে দেৰি নকৰি জলদি ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন এয়া ইমানখিনি লৈ লৈছোঁ লোকেল মুৰ্গী এয়া মেৰিনেট কৰিবৰ কাৰণে দিছোঁ হালধি আৰু এটা জোখমতে দিম নিমখ এতিয়া দিম জিৰা গুড়ি 2 চামুচ জিৰা গুড়ি দিলোঁ এয়া দিছোঁ মিট মছলা 2 চামুচ ধনিয়া গুড়ি 1 চামুচ গৰম মছলা 1 চামুচ আৰু অকণমান দিছোঁ চিকেন মছলা আৰু দিছোঁ ইয়াত মিঠাতেল এতিয়া এই গোটেইখিনি ভালদৰে মিহলাই ল'ব লাগিব মই হেতাখনেৰে মিহলাইছোঁ আপোনালোকে হাতেৰেও মিহলাব পাৰে এতিয়া এইখিনি মেৰিনেটৰ কাৰণে আধা ঘণ্টা সময় ৰাখি থ'ব লাগিব আৰু লৈ লৈছোঁ ইয়াত দহি কচুৰ ঠাৰি ইমানটো জোখ কৰি কাটি লৈছোঁ আৰু লৈছোঁ কাটি লোৱা 2টা আলু আৰু 2টা পিঁয়াজ কাটি লৈছোঁ আৰু এয়া আদা নহৰুৰ পেষ্ট আৰু লগতে লৈছোঁ এয়া জালুক অলপ খুন্দি লোৱা এটা গেছ অন কৰি কেৰাহী গৰম কৰি লৈছোঁ আৰু দিছোঁ জোখমতে মিঠাতেল যেহেতু মেৰিনেট কৰোঁতে মিঠাতেল দিছিলোঁৱেই গতিকে এতিয়া অলপ কমাই দিম এতিয়া তেলখিনি গৰম হ'বৰ কাৰণে দিছোঁ আৰু এয়া তেল গৰম হৈ গ'ল এতিয়া ইয়াত দি দিছোঁ কাটি লোৱা পিঁয়াজখিনি লৰাই দিছোঁ পিঁয়াজখিনি আৰু এইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজিম ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু এয়া পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া ইয়াত আদা আৰু নহৰুৰ পেষ্টখিনি দি দিছোঁ গোটেইখিনি ভালকৈ লৰাই দিছোঁ এইখিনি আদা আৰু নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজিব লাগিব এইখিনি ভজা হৈ গ'ল এতিয়া দিছোঁ অকণমান হালধি যিহেতু মেৰিনেট কৰোঁতে দিয়াই আছিলে গতিকে অকণমান ব্যৱহাৰ কৰিছোঁ এতিয়া দিম ইয়াত অকণমান জিৰা গুড়ি অকণমান মিট মছলা অকণমান গৰম মছলা ইয়াত বেছিকৈ মছলা ব্যৱহাৰ কৰিবলৈ নালাগে নহ'লে কচুঠাৰি আৰু লোকেল মুৰ্গীৰ মাংসৰ যিটো গুণাগুণ সেইটো নাইকিয়া হৈ যায় আৰু মই ইয়াত জলকীয়া ব্যৱহাৰ কৰা নাই যিহেতু জালুক ব্যৱহাৰ কৰিছোঁ যদি আপোনালোকে জ্বলা বেছি খাব বিচাৰে তেনেহ'লে জলকীয়া এড কৰিব পাৰে এতিয়া ইয়াত আগতীয়াকৈ গোটাই থোৱা জালুকখিনি দি দিছোঁ জালুক মই ইমানখিনি দিছোঁ যদি পিছত প্ৰয়োজন হয় বাকী থকাখনো ব্যৱহাৰ কৰিম জালুক দি পেলাই এতিয়া আকৌ আটাইখিনি ভালকৈ লৰাই দিছোঁ এতিয়া ইয়াত মাংসখিনি দি দিয়া হৈছে অলপ দি লৰাই দিছোঁ যাতে মছলাখিনি লাগি নাযায় কেৰাহীত তাৰপিছত এতিয়া গোটেইখিনি মাংস দি দিছোঁ
এতিয়া গোটেইখিনি মাংস দি পেলাই ভালকৈ লৰাই দিছোঁ যাতে মাংস আৰু মছলাখিনি মিহলি হৈ যায়। আৰু ফ্লেমটো মই বৰ্তমানো মিডিয়ামতে ৰাখিছোঁ। আৰু এইখিনি এতিয়া মিডিয়াম ফ্লেমতে ঢাকোন লগাই 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিব লাগিব। আৰু এয়া 5 মিনিটমানৰ পিছত ঢাকোন উদঙাই আকৌ লৰাই দিছোঁ। আৰু এইখিনি ভালকৈ লৰাই লৈ পেলাই এতিয়া ইয়াত আগতীয়াকৈ কাটি লোৱা দহি কচুৰ ঠাৰিখিনি যোগ কৰি দিম। ইয়াত দহি কচুৰ সলনি ক'লা কচুৰ ঠাৰিটোও ব্যৱহাৰ কৰিব পাৰে, কাৰণ এইটো কচুতকৈ ক'লা কচুৰ গুণাগুণটো আৰু বেছি। ঠাৰিখিনি দি পেলাই এতিয়া মাংস আৰু ঠাৰি মিহলি কৰি ভালকৈ লৰাই দিয়া হ'ল। আৰু এইখিনি আকৌ ঢাকোন লগাই 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। এয়া 5 মিনিটমানৰ পিছত আকৌ ঢাকোন উদঙাই মই লৰাবলৈ লৈছোঁ। কচুৰ ঠাৰিখিনি এয়া সিজি পেলাই অলপ গলিও আহিছে। এতিয়া ইয়াত যোগ কৰিব লাগিব কাটি থোৱা আলুখিনি। আলুখিনি দি পেলাই আকৌ মই লৰাই দিছোঁ। ইয়াত কচু দিয়া হয়, কিন্তু কচুখিনি লাষ্টত গলি পেলাই একো চিনেই নাথাকে, কিন্তু কচু ঠাৰিৰ টেষ্টটোহে আহে। এয়া আলু দি পেলাই আকৌ ঢাকোন লগাই সিজিবলৈ দিম মিডিয়াম ফ্লেমতে। আৰু এয়া 5 মিনিটমানৰ পিছত আকৌ লৰাবলৈ লৈছোঁ ঢাকোন উদঙাই। ভালকৈ লৰাই দিছোঁ যাতে কেৰাহীত লাগি নাযায় মাংসখিনি। এই আকৌ ঢাকোন লগাই দিলোঁ সিজিবৰ কাৰণে। এয়া প্ৰায় আকৌ 5 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। আৰু আপোনালোকে দেখিছে প্ৰায় সিজি আহিছে আমাৰ মাংসখিনি। এতিয়া ইয়াত যোগ কৰিব লাগিব মই আগতীয়াকৈ গৰম কৰি থোৱা পানী। এয়া মই গৰম পানী জোখমতে ইয়াত ব্যৱহাৰ কৰিম। অলপ দি লৈছোঁ পানী। এতিয়া ফ্লেমটো মই হাই কৰি দিলোঁ। অলপ পানী দি পেলাই আকৌ মই লৰাই দিছোঁ মাংসখিনি। এতিয়া লৰাই হোৱাত জোখমতে মই পানীখিনি একেবাৰে দি দিম। যিহেতু লোকেল মুৰ্গী হয় মই পানী অকণমান বেছিকৈয়ে দিছোঁ। এয়া পানী জোখমতে দিয়া হৈ গ'ল। এতিয়া ঢাকোন লগাই সিজিবলৈ দিম। এয়া প্ৰায় 5 মিনিটমানৰ পিছত উতলি আহিছে মাংসখিনি। লৰাই দিছোঁ এয়া। এইখিনি প্ৰায় হ'বৰ হৈছেহিয়ে। আৰু অলপ পানী শুকালেই ইয়াত নমাবৰ পৰা হ'ব। এয়া আলু সিজি গ'ল। এতিয়া আৰু অলপ সময় আমি জুইৰ ওপৰত ৰাখিব লাগিব। ঢাকোন লগাই আৰু অলপ ডাঠ হ'বলৈ দিলোঁ। এয়া আকৌ প্ৰায় 3-4 মিনিটমানৰ পিছত মাংসৰ জোলখিনি ডাঠ হৈ আহিলে মাংসও সিজি গ'ল আৰু আলুও সিজি গ'ল। এয়া জোলখিনি ডাঠ হৈ গ'ল। আৰু দেখিছে কচুখিনিও কচু ঠাৰিখিনিও গলি নাইকিয়া হৈ গ'ল, কিন্তু কচুৰ টেষ্টটো খাওঁতে পোৱা যাব। এতিয়া এইখিনি হৈ গ'ল যিহেতু গেছ মই অফ কৰি দিলোঁ। আৰু এই ৰেচিপিটো
বহুতেই টেষ্টি হয়, আপোনালোকেও এবাৰ খাই চাব। কচু ঠাৰিৰ লগত মুৰ্গীৰ মাংস। এয়া চাওকচোন কিমান সুন্দৰ হৈছে দেখিবলৈ, নহয়নে? আৰু এয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল কচু ঠাৰিৰ লগত লোকেল মুৰ্গীৰ মাংস। গতিকে কেনেকুৱা পালে আপোনালোকে জনাবচোন ৰেচিপিটো, একদম সাধাৰণভাৱে বনোৱা। যদি ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। তেনেহ'লে আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।